নতুন বছৰ বুলি ভোজটো খাবলৈ আহিলোঁ। মজা সুন্দৰ হেপী নিউ ইয়াৰ। নতুন বছৰ বুলি ভোজটো খাবলৈ আহিলোঁ, মানে বনভোজটো সোৱণশিৰি পাৰত। এয়া সোৱণশিৰি পাৰ এক উৎসৱ মুখৰ পৰিৱেশ সৃষ্টি হৈছে। সকলোৱে একেলগে মিলি এসাঁজ খাম বুলি আহিছে। এতিয়া সকলোৱে কোনোবাই মাছেৰে খাব, কোনোবাই মাংসৰে খাব, কোনোবাই গাহৰিয়ে খাব, যোনে যি খাই খাব আৰু সকলোৰে মনত কেৱল আনন্দ, কেৱল আনন্দ, চাৰিওদিশে কেৱল আনন্দ। এক উৎসৱ মুখৰ পৰিৱেশ। গোটেই পৰিৱেশটো আপোনালোকক মই দেখুৱাইছোঁ। গোটেই আনন্দত সকলোৱে নাচিছে, খাইছে, সকলোৱে ফূৰ্তি কৰিছে। আমাৰ বাইদেউসকলে নাচিছে। দৃশ্যবিলাক দেখুৱাইছোঁ আপোনালোকক মই। বাইদেউসকলে নিজে গান গাইছে, নিজে গান গাই নিজে নাচিছে। নতুন বছৰটি সকলোৰে ভালে কুশলে যাওক, সকলোৱে কুশলে থাকক, মংগলে থাকক, তাৰে কামনা কৰিছোঁ। সকলোৰে মনত কেৱল আনন্দ, কাৰো মুখত বিষাদ নাই। সকলোৱে ফূৰ্তি কৰিছে। আহি আহি এতিয়া আমাৰ পাৰ্টিটো খাই গ'লোহি। এয়া মোৰ মিছেছ। মজা সুন্দৰ। এয়া আমাৰ পাৰ্টিটো।